তো CISFত চাকৰি কৰিব হ'লে মেইন ইম্পৰ্টেণ্ট বস্তু আপোনালোকে চাব লাগিব ছোৱালীৰ ক্ষেত্ৰত যদি আপুনি ছোৱালীৰ লগত জড়িত হৈ আছে কেজত CISFত ইণ্টেলিজেন্স ব্যুৰ আহিল ইণ্টেলিজেন্স ইণ্টেলিজেন্স চিকিউৰিটি ফ'ৰ্চ তেওঁলোকে মানে 2015 চনত এই ইউনিটটোত CISFক দায়িত্ব দি দিছে জেন গাইজ তো আজিৰ এই ভিডিঅ'টো যিসকল কেণ্ডিডেট CISFত তেওঁলোকে জইনিং কৰিব অৰ্থাৎ CISF যিসকলে ভাল পায় তো আৰু যদি আপুনি CISFৰ বিষয়ে জানিব বিচাৰে আমাৰ ডেইলি ৰুটিনটো কেনেকুৱা তো আপোনালোকে ভিডিঅ'টো চাব তো ফাৰ্ষ্টত জনাইছোঁ যে CISF কনষ্টেবল এজনৰ ডেইলি লাইফটো চাব গ'লে তো ৰাতিপুৱা 6টা বজাৰ পৰা আৰম্ভ কৰোঁ তো আমাৰ যিহেতু ডিউটি যদি এচিভ ডিউটি থাকে তেনেকৈ আমি ৰাতিপুৱা 6টা বজাত ডিউটি যাব লগা হয় 6টা বজাৰ পৰা আমি দিনৰ 1টা বজালৈকে ডিউটি কৰিলোঁ ফাৰ্ষ্ট ডিউটি এইটো হৈছে এচিভ ডিউটি তো 6টা বজাৰ পৰা আমি দিনৰ 1টা বজালৈকে ডিউটি কৰিলোঁ তো আমি 6টা বজাৰ আগতে আমি ব্ৰেকফাষ্ট কৰি ডিউটিৰ কাৰণে যাব লাগে তো ব্ৰেকফাষ্ট কৰাৰ পিছত ধৰা হওক আমি ব্ৰেকফাষ্ট কৰিলোঁ ব্ৰেকফাষ্ট কৰি আমি 6টা বজাৰ পৰা দিনৰ 1টা বজালৈকে ডিউটিৰ কাৰণে গ'লোঁ তো এইটো হৈছে এচিভ ডিউটি তো তেনেকৈ ডিউটিত আমি বিভিন্ন ধৰণৰ ডিউটি কৰিব লগা হয় তাৰপৰা এইখিনি ডিউটি হোৱাৰ পিছতে নেক্সট আমি আমাৰ বাছ যাব তো বাছ যিখন আমাৰ থাকে তো সেই বাছখনে আমাক ডিউটি পোষ্টলৈকে ৰাতিপুৱা যাওঁতেও লৈ যায় আৰু আহোঁতেও তেনেকৈ মানে চিফ্টটো চেঞ্জ হওঁতে বাছখনে আমাক লৈ আহে তো তেনেকৈ আমি ডিউটিত গ'লোঁ পাছত ডিউটি পোষ্টত নামিলোঁ নামাৰ পিছত আমি ডিউটি কৰিলোঁ ডিউটি কৰাৰ পিছত নেক্সট যেতিয়া বি চিফ্ট যাব 1টা বজাত তেনেকৈ আমাক বাছখনে সেই ডিউটি পোষ্টৰ পৰা ৰিলিভ কৰি বেলেগ এজন ডিউটি তাতে থাকিব আৰু তেনেকৈ মানে যিজন ডিউটি কৰিলে অলৰেডি তেওঁক লৈ আহিব বাছখনে তেনেকৈ মানে লৈ আহি প্ৰত্যেকটো ডিউটি পোষ্টতে তেনেকৈ বাছ যায় আৰু যিকেইটা ডিউটি পোষ্টত বাছ যাব নোৱাৰে তাতে আমাৰ পাৰ্চনেল কিছুমান 4 হুইলাৰ ভেহিকেল থাকে বা 2 হুইলাৰ থাকে তেনেকৈ মানে তাতে পঠাই দিয়া হয় সিহঁতক আৰু তাৰ পৰা লৈ অহা হয় তেনেকৈ টাইম টু টাইম তেনেকৈ চেঞ্জ হৈ যায় ডিউটি চিফ্টটো তেনেকৈ এতিয়া চাব গ'লে এচিভ ডিউটি আমি 6টা বজাত গ'লোঁ দিনৰ 1টা বজাত ডিউটি কৰি আহিলোঁ 1টা বজাত ডিউটি কৰা অহাৰ পিছত আমি নেক্সট আমি তাতে চাইন টাইন কৰি আমাৰ ব্ৰিফিং হয় ব্ৰিফিং হোৱাৰ পিছতে নেক্সট আমি ভাত খাবৰ কাৰণে আহিলোঁ ভাত আমি মেজত খাওঁ যিটো বেৰেকত থাকোঁ বা ফেমিলি কোৱাৰ্টাৰত থকাবিলাকে ফেমিলি তেওঁলোকে তাতে ফেমিলি কোৱাৰ্টাৰত গৈ খায় যিসকল বেৰেকত থাকে বেৰেকত থকাসকলে মেজত আহি তেওঁলোকে ভাতটো খায় ভাতটো খোৱাৰ পিছতে নেক্সট আমাৰ টাইমিং হৈ যায় মোটামুটি গা পা ধুওঁতে গোটেই ফ্ৰেছ হওঁতে আমাৰ মোটামুটি 2টা বাজি যায় আমাৰ 2টা কেতিয়াবা 2:30 হৈ যায় তেনেকৈ তাৰপিছতে আমি নিজৰ যিবিলাক পাৰ্চনেল কাম থাকে কিছুমানে শুই যায় কিছুমানে মোবাইল চায় তো তেনেকৈ মানে পাৰ্চনেল কামবিলাক কৰিব পাৰোঁ যিখিনি কিছুমানে ষ্টাডি কৰে তো এনেধৰণে কৰিব পাৰোঁ তাৰপিছতে আমাৰ 2টা বজাৰ পৰা যিটো আমি আজৰি হ'লোঁ মোটামুটি আজৰি হোৱাৰ পিছত নেক্সট আমাৰ 5টা বজাত আমাৰ এটা ভাটিবেলা আমাৰ ৰোল কল হয় তো ৰোল কল আমি এটেণ্ড কৰিব লাগে ৰোল কলটো বেছি সময় নহয় ৰোল কলটো মেক্সিমাম 20 মিনিট মান আমাৰ ৰোল কল এটা হ'ব তাতে আমাৰ যিবিলাক ডেইলি এক্টিভিটি আছে কিছুমান সেইবিলাক আমাক জনায় তাতে জনাৰ পিছতে আৰু কিছুমান যদি গেম খেলাৰ কাৰণে ইচ্ছা কৰে তেওঁলোকে মানে গেম খেলিব পাৰে ভলীবল খেলিব পাৰে কেৰম খেলিব পাৰে এনেধৰণে কৰিব পাৰে আৰু তাৰ কিছুমানে জিম আছে জিমতো তেওঁলোকে জিম কৰিব পাৰে তেনেকৈ মানে কিছুমানে মাৰ্কেটত ফুৰিব যায় কিছুমানে ঘূৰিব যায় তেনেকৈ মানে নিজৰ কামবিলাক আমি কৰিব পাৰোঁ তাৰপিছতে আমাৰ নেক্সট 8টামান বজাত আমাৰ ভাত খাব হৈ যায় আমি তেনেকৈ লাঞ্চ ডিনাৰ কৰিব হৈ যায় 8টামান বজাত তো আমি ডিনাৰ কৰোঁ 7:30টাৰ পৰা আৰম্ভ হৈ যায় আমাৰ ডিনাৰ 9টা বজালৈকে তেনেকৈ আমি যিকোনো এটা টাইমত গৈ ডিনাৰ কৰি আহোঁ ডিনাৰ কৰি অহাৰ পিছতে নেক্সট আমাৰ বাকীখিনি নিজৰ টাইম হয় আমি তেনেকৈ মানে ৰাতিপুৱা 6টা বজালৈকে আমি তেনেকৈ থাকিব পাৰোঁ অৰ্থাৎ 6টা বজাৰ 5টামান বজালৈকে আমি থাকিলোঁ তেনেকৈ থকাৰ পিছতে নেক্সট আমি আকৌ 6টা বজাত যদি এচিভ ডিউটি থাকে তেনেহ'লে আমি 6টা বজাত যাওঁ 6টা বজাত গৈ আকৌ ডিউটি কৰোঁ আৰু যদি চেফটো চেঞ্জ হয় তেনেকৈ আপোনালোকৰ যদি বি চিফ লাগি যায় বি চিফ লাগিলে তেনেহ'লে আপোনালোকে 1টা বজাত যাব লাগিব আপোনালোকে 6টা বজাত যাব নালাগিব তেনেকৈ আপোনালোকে 1টা বজাত ডিউটি যাব লাগিব নেক্সট আৰু যদি চি চিফ থাকে তেনেহ'লে চি চিফলৈ আপোনালোকে ৰাতি 9টাত যাব লাগে তো তেনেকৈ মানে চিফ্টটো চেঞ্জ হৈ থাকে বিশেষকৈ চাব গ'লে আপুনি এ চিফ 2 দিন পাব এ চিফ 2 দিন কৰাৰ পিছতে নেক্সট আপোনালোকৰ চি চিফ থাকিব আপোনালোকৰ 2 দিন এনেধৰণে হ'ব চি চিফ 2 দিন কৰাৰ পিছত নেক্সট আপোনালোকৰ বি চিফ 2 দিন আহিব তেনেধৰণে মানে চিফ্টটো চেঞ্জ হৈ থাকে তেনেকৈ আমাৰ ডিউটি কৰিব লগা হয় আৰু আমাৰ ডিউটি পোষ্টত বিশেষকৈ আমাৰ যিবিলাক বাছ আছে তো আমাক বাছত ডিউটিৰ কাৰণে লৈ যায় তেনেকৈ আমি নিজৰ পাৰ্চনেল ভেহিকেল আমি ইউজ কৰিব নোৱাৰোঁ অৰ্থাৎ আমাৰ ডিউটি পোষ্টত আমাৰ বাছ গাড়ীবিলাক লৈ যায় তেনেকৈ আমাক বাছতে লৈ যায় আৰু বাছতে উঠাই লৈ আহে তেনেকৈ আমি ডিউটি কৰিব লগা হয় তো ডিউটি ইমান ৰিস্ক নাই ডিউটি ছেফ ডিউটি থাকে বাৰু তেনেকৈ ইমান হাৰ্ড ডিউটি নাই আমি মৰ্চাবিলাকত ডিউটি কৰিব লাগে আৰু কেতিয়াবা অফিচত ডিউটি কৰিব লাগে কেতিয়াবা পেট্ৰলিং ডিউটি কৰিব লাগে বিশেষকৈ এটা কথা জনাওঁ তো যিটো ইউনিটত আছোঁ তো এইটো NTPC ইউনিট হয় আৰু NTPCটো এছিয়াৰ ভিতৰত নাম্বাৰ 1 থাৰ্মেল পাৱাৰ প্লেণ্ট আছিলে যিটো মই ইউনিটত আছোঁ আমাৰ ইণ্ডাষ্ট্ৰিটো যিটো NTPC আছে সেইটো এছিয়াৰ ভিতৰত নাম্বাৰ 1 থাৰ্মেল পাৱাৰ প্লেণ্ট আছিলে কিন্তু এই ইণ্ডাষ্ট্ৰিটোত প্ৰথম যেতিয়া হৈছিলে তেতিয়াৰ পৰা CISF এটা ডিউটি কৰা নাছিল তেতিয়া মানে মহাৰাষ্ট্ৰ ষ্টেট পুলিচ যিটো মই মহাৰাষ্ট্ৰত আছোঁ মহাৰাষ্ট্ৰ ষ্টেট পুলিচ ডিউটি কৰি আছিলে তাৰপিছতে এই ইণ্ডাষ্ট্ৰিটোৰ মানে যিটো পৰিৱেশ আছিলে
পৰিৱেশটো প্ৰথমত ভালেই আছিলে, এছিয়াৰ ভিতৰত নাম্বাৰ 1 আছিলে। তাৰপিছত মানে লাহে লাহে ইয়াৰ এমপ্লয়বিলাকে কিছুমান মানে বেয়া কাম কৰিব ধৰিলে, অৰ্থাৎ তেওঁলোকে টকা খালে, কিবা কৰিলে, তেনেকৈ মানে ইণ্ডাষ্ট্ৰিটো NTPCটো মানে অকণমান লাহে লাহে ডাউনত আহিব ধৰিলে। গোটেই মানে অৱস্থাখিনি মানে গোটেই বেয়া হৈ গ'ল। ইণ্ডাষ্ট্ৰিটোৰ যিটো আগত নাম আছিলে সেই নামটো নোহোৱা হৈ গ'ল। বহুত কিছুমান ঘোটোলা হ'ল, চুৰি কাৰ্য হ'ল, তেনেকৈ মানে বহুতখিনি পিছ পৰি গ'ল। তাৰপিছতে কি হ'ল, যিটো IB আছে ইণ্টেলিজেন্স ব্যুৰো, তো ইণ্টেলিজেন্স ব্যুৰো চেণ্ট্ৰেল গভৰ্ণমেণ্টে পঠাই দিলে ইণ্টেলিজেন্স ব্যুৰো এই ইণ্ডাষ্ট্ৰিটোত ইণ্টেলিজেন্স ব্যুৰো আহিল। ইণ্টেলিজেন্স ব্যুৰো আহি তেওঁলোকে ডিউটিবিলাক চালে এমপ্লয়বিলাকৰ, তাৰ উপৰিও ইয়াৰ যিবিলাক পৰিৱেশ আছে সেইবিলাক গোটেই তেওঁলোকে ৰিচাৰ্চ কৰি চালে ইণ্টেলিজেন্স ব্যুৰোৱে। তেনেকৈ মানে তেওঁলোকে চোৱাৰ পিছতে তেওঁলোকে ইয়াৰ ৰিপৰ্টবিলাক চেণ্ট্ৰেল গভৰ্ণমেণ্টক দি দিলে। আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টে তেতিয়া কি কৰিলে, আমাৰ যিটো CISF আছে চেণ্ট্ৰেল চিকিউৰিটি ফ'ৰ্চ, তেওঁলোকে মানে 2015 চনত এই ইউনিটটোত CISFক দায়িত্ব দি দিলে। তো তেনেকৈ মানে কিছুমান 2 নম্বৰী কাম ৰোকিবৰ কাৰণে আমাক CISFৰ ডিউটি চেণ্ট্ৰেল গভৰ্ণমেণ্টে প্ৰভাইড কৰে। অকল 2 নম্বৰী কাম বুলিয়ে নহয়, বা নাক্সাল যিবিলাক আছে সিহঁতৰ পৰা, উগ্ৰবাদীৰ পৰা প্ৰভাৱিত যিবিলাক এৰিয়া আছে সিহঁতক মানে এমপ্লয়ী যিবিলাক থাকে সিহঁতক মানে সুৰক্ষা প্ৰদান কৰাৰ পৰা আদি কৰি গোটেইখিনি চিকিউৰিটিৰ কাৰণে আমাৰ CISFটো ডিউটি প্ৰদান কৰে। আৰু এতিয়া সেয়ে আমি যিবিলাক কিছুমান ডিউটি ইয়াতে দেখিছোঁ, যি কৰিছোঁ আমি, সেইখিনি মই আপোনালোকক জনাইছোঁ যে এমপ্লয়ী এজনৰ অফিচতো আমি কিছুমান ডিউটি পাওঁ। তেওঁলোকে মানে কিছুমান বস্তু নতুনকৈ আহিছে সেইবিলাক আমিও লিখিব লাগে ৰেজিষ্টাৰত, আমিও হিচাপ ৰাখিব লাগে, আৰু এমপ্লয়ী এজনে সিহঁতৰ ইণ্ডাষ্ট্ৰিৰ কাৰণেও সিহঁতে লিখি ৰাখিব লাগে। আৰু গেটত বিশেষকৈ চাব গ'লে গেটত বিনা পাৰ্মিশ্যনত কোনো এজন ব্যক্তি আমি ভিতৰত আহিব নিদিওঁ। সকলোৰে প্ৰপাৰ পাছ থাকিব লাগিব, তেতিয়াহে আমি ভিতৰত আহিব দিওঁ। আৰু কোনো এটা বস্তু বিনা পাৰ্মিশ্যনত সেই বস্তুটোৰ গেটৰ পৰা বাহিৰত যাবই নিদিওঁ আমি, ইণ্ডাষ্ট্ৰিটোৰ বাহিৰত যাবই নোৱাৰে। সেই বস্তুটোৰ লিখিত পাৰ্মিশ্যন লাগিব, ষ্টাম্প মাৰা লাগিব, তেতিয়াহে আমি বাহিৰত যাব দিওঁ। তেনেকৈ মানে প্ৰপাৰ চেক কৰা হয়। আৰু যিটো আমাৰ ডিউটি বহুত ষ্ট্ৰিক্ট ডিউটি হয়, নোট প্ৰেছবিলাকত য'ত নেকি পইচা বনায় তাতো ডিউটি কৰিব লাগে আমি, তেনেকৈ মানে বহুত ডিউটিটো ষ্ট্ৰিক্ট হয়। তেনেকৈ আমি ডিউটি কৰিব লাগে। তো বাকী যিবিলাক ফ'ৰ্চ আছে, চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চ, BSF, ITBP, আছাম ৰাইফল, SSB, তো সিহঁতৰ যিটো বৰ্ডাৰ ডিউটি হয়, তেন্তে মানে বৰ্ডাৰ বিশেষকৈ তেওঁলোকে ডিউটি কৰিব লাগে। আৰু আমাৰ যিটো ইণ্ডাষ্ট্ৰিয়েল ডিউটি হয়, আমি তেনেকৈ এমপ্লয়ীবিলাকক সুৰক্ষা প্ৰদান কৰাৰ পৰা আদি কৰি তেওঁলোকৰ গোটেই ইণ্ডাষ্ট্ৰিটোৰ চোৱা চিতা কৰাৰ দৰে আমি যিখিনি কৰিব লগা হয়, হিচাপ নিকাচৰ পৰা কিছুমান দায়িত্ব আমি কৰিব লগা হয় তেনেকৈ। তো আপোনালোকে জানিলে CISFৰ ডিউটি। তো বহুতে কয় CISFৰ ডিউটি আৰাম ডিউটি। তো ডিউটিৰ ক্ষেত্ৰত ক'ব গ'লে আৰামেই ডিউটি, মানে ইমান এটা বৰ্ডাৰ যেনেকৈ পেট্ৰলিং কৰি ডিউটি কৰে তেনেকৈ আমি ইমান ডিউটি কৰিব নালাগে। কিন্তু আমি যিখিনি ডিউটি কৰিব লাগে সেইখিনি ডিউটি 8 ঘণ্টা ডিউটি কণ্টিনিউ কৰিব লাগে, আৰু তাতে কোনো ফাং ফুং কৰিব নোৱাৰোঁ। আমি ডিউটি ভালদৰে কৰিব লাগিব, কাৰণ ডিউটিৰ সময়ত যদি আপোনাৰ ওচৰে পাজৰে যদি কিবা এটা ঘটনা ঘটে, এই ঘটনাটোৰ জিম্মেদাৰী আপুনি হ'ব, আৰু আপুনি উত্তৰ দিব লাগিব যে কিয় তেনেকুৱা হ'ল, কি হ'ল। তেনেকৈ মানে কিবা এটা বস্তু চুৰি হোৱাৰ ক্ষেত্ৰতো আপোনাৰ দায়িত্ব থাকিব। তেনেকৈ মানে আমাৰ ডিউটিটো বহুত ৰিস্ক ডিউটি হয়। আৰু CISFত চাকৰি যাওঁতে বেছি টাইম নালাগে, আৰু সেয়া ডিউটিখিনি আমি ভালদৰে কৰিব লাগে, ইমানদাৰৰ লগত কৰিব লাগে। 2 নম্বৰী কাম কৰিব যাতে নোৱাৰে সেইখিনি আমি ধ্যান ৰাখিব লাগে। তো CISFত চাকৰি কৰিব হ'লে মেইন ইম্পৰ্টেণ্ট বস্তু আপোনালোকে চাব লাগিব, ছোৱালীৰ ক্ষেত্ৰত যদি আপুনি ছোৱালীৰ লগত জড়িত হৈ আছে কেজত, CISFত যদি চাকৰি কৰি থাকোঁতে, তেনেহ'লে আপোনাৰ চাকৰি গুচি যাব। নাম্বাৰ 1, ছোৱালীৰ কেজত আপোনাৰ চাকৰি যাব বেছি চান্স থাকে CISFত। তাৰ উপৰিও নেক্সট হৈছে টকা পইচা। তো টকা পইচাৰ ক্ষেত্ৰত আপোনালোকৰ চাকৰি যাওঁতে বেছি টাইম নালাগে। আৰু নেক্সট হৈছে চুৰি। তো যিটো নেকি চুৰি কাৰ্য হয়, চুৰি কাৰ্য তেতিয়াও আপোনালোকৰ CISFত চাকৰি যাব বেছি চান্স থাকে। আৰু হৈছে বেলেগৰ লগত মাৰা ধৰা কৰা, অৰ্থাৎ খাই কাজিয়া লগা। তো তেনেকুৱা ক্ষেত্ৰত আপোনালোকৰ CISFত চাকৰি যাওঁতে বেছি টাইম নালাগে। তো বাকী বেলেগ ফ'ৰ্চত চাব গ'লে আপোনালোকৰ PT পানিছমেণ্ট, এক্সট্ৰা ডিউটি কিবা কিবি আপোনালোকক দি দিব, তেনেকৈ তেওঁলোকে মানে ছল্ভ কৰে। কিন্তু আমাৰ CISFত চাকৰি যাওঁতে বেছি টাইম নালাগে, যদি আপোনালোকৰ কিছুমান ছোৱালীৰ কেছ হওক, টকা পইচাৰ ক্ষেত্ৰতে হওক, চুৰি কাৰ্যতে হওক, বা হাই কাজিয়াতে হওক। তো ডিউটি বহুত ষ্ট্ৰিক্ট ডিউটি হয়। আমি এতিয়া যিটো ডিউটি কৰি আছোঁ, আমি গম পাইছোঁ, লাহে লাহে শিকি আছোঁ এই ফ'ৰ্চটোৰ বিষয়ে, মানে কেনেকৈ কি কৰে। যিটো প্ৰথম আমি এপ্লাই কৰিছিলোঁ, যেতিয়া চাকৰিৰ কাৰণে চেষ্টা কৰিছিলোঁ, তেতিয়াও আমি ইমানখিনি ডিটেইলভাৱে জনা নাছিলোঁ। এতিয়া মোৰ এক্সপিৰিয়েঞ্চ হিচাপত মই আপোনালোকক জনাব পাৰিছোঁ। তো আপোনালোকে যদি জানিব বিচাৰে, তেনেহ'লে আৰু আগলৈকে জানিব বিচাৰিলে আমাৰ চেনেলটোৰ লগত জড়িত হৈ থাকিব, আপোনালোকক জনাই থাকিম। আৰু যদি কিবা সুধিব লগা থাকে আপোনালোকে সুধি দিব, মই কমেণ্টত আপোনালোকৰ ৰিপ্লাই দি হ'লেও আপোনালোকক জনাই দিম, বা ভিডিঅ'ৰ জৰিয়তেও আপোনালোকক জনাই দিম। তো এইখিনিয়ে আছিল ভিডিঅ'টো। তো জয় হিন্দ।